Hello everyone, কি খবৰ? খাম খাম হিকিম কাম উদ্দেশ্যলৈ আকৌ এবাৰ সকলোকে ৰোহন কিচেনলৈ স্বাগতম জনাইছো। আজি মই আপোনালোকৰ ওচৰলৈ লৈ আহিছো অতি সহজতে ঘৰতে বনাব পৰা আৰু উইদাউট ইষ্ট আৰু অভেন ইউজ নকৰাকৈ বনাব পৰা এটি পিজ্জা ৰেচিপি। কিন্তু মই পিজ্জা ৰেচিপিটো বনোৱাৰ আগতে আপোনালোকক এটা মোৰ সাধাৰণ মূল কথা এটা ক'বলৈ লৈছো। 2014 চনত মই গুৱাহাটীত প্ৰথমবাৰ পিজ্জা খাইছিলোঁ আৰু এই পিজ্জা মই যেতিয়া খাইছিলোঁ মই ভাবিছিলোঁ মই পিজ্জা কোনোদিনেই বনাব নোৱাৰোঁ। কিন্তু সময় যেনেকৈ গৈ আছে, সময় অতিবাহিত হৈ আছে, তেনেকৈয়ে মানুহৰ মনবোৰ চেঞ্জ হৈ যায়। চ' এটা সময়ত যিটো মোৰ নোৱাৰা অসম্ভৱ কাম মোৰ কাৰণে আছিল, আজি মই নিজেই কওঁ যে মই বনাব পাৰিম আৰু পাৰিছোঁ। গতিকে আপোনালোকেও পাৰিব যদি ভাবে যে পিজ্জা বনোৱা অসম্ভৱ নহয়, তেনেকুৱা কথা নাভাবিব। গতিকে ভিডিঅ'টো চাই যাব শেষলৈকে, স্কিপ নকৰিব, কাৰণ মই ষ্টেপ বাই ষ্টেপ আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ কেনেকৈ বনাব পাৰিব। মই ভেজ পিজ্জা ৰেচিপি লৈ আহিছোঁ আপোনালোকৰ ওচৰলৈ। চ' আপোনালোকে ভিডিঅ'টো শেষলৈকে চাওক আৰু কেনে পালে মন্তব্য কৰিব। আৰু যদি কোনোবা মোৰ চেনেলত নতুন কোনোবা আহিছে প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু যদি ভাল লাগে লাইক কৰিব। তেন্তে বলক আৰম্ভ কৰোঁ। আজিৰ পিজ্জা ৰেচিপিটো বনাবলৈ আমাক কি কি সামগ্ৰীৰ প্ৰয়োজন হ'ব বলক চাই লওঁ। এতিয়া আমাক লাগিব ময়দা 2 কাপ, দৈ 4 চামুচ, নিমখ 1/2 চামুচ, চেনীৰ গুড়ি 1/2 চামুচ, বেকিং পাউডাৰ 1 চামুচ, বেকিং চ'ডা 1 চিকুট, আৰু অইল মানে এইটো ৰিফাইন দিলেও হ'ব 2 চামুচ, আৰু পিঁয়াজ লাগিব 2টা, কেপচিকাম 1/2 ফাল। আপোনালোকে এইটো কেবেজ দিছোঁ যিটো বন্ধাকবি, আপোনালোকে বেলেগ থাকিলে বেলেগো দিব পাৰে শাক পাচলিৰ লগতে। চিজ লাগিব আৰু পিজ্জা চ'চ, লগতে অৰিগেনো আৰু চিলি ফ্লেকছ, আৰু ব্লেক চল্ট আৰু হোৱাইট পেপাৰ বা ব্লেক পেপাৰ মানে জালুকৰ গুড়ি। চ' প্ৰথমতে আমি ময়দাখিনি এটা পাত্ৰত এনেকৈ ঢালি ল'ম। দেখিছে নহয়, এয়া মই 2 কাপ ময়দা দি ৰৈছোঁ। এতিয়া এইখিনিত মই 1/2 চামুচ নিমখ এড কৰি দিম। তাৰপিছত তাত মই 1/2 চামুচ যিটো গুড়ি চেনি লৈছিলোঁ সেইটো এড কৰি ভালকৈ মিক্স কৰি দিছোঁ। তাৰপিছত আপোনালোকে দৈখিনি একেলগে দি নিদিব, আপোনালোকে এনেকৈ 1 চামুচ বা 2 চামুচকৈ দি ভালকৈ লৰাই থাকিব। তাৰপিছত একেবাৰে ঢালি দিলে পনীয়া হৈ যাব পাৰে, সেইকাৰণে আপোনালোকে অলপ অলপ দিব, মই যেনেকৈ দেখুৱাইছোঁ। তাৰপিছত আকৌ ভালকৈ এয়া সানি ল'ব, আপোনালোকে সানি থাকিব। আকৌ প্ৰয়োজন হৈছে দৈৰ, গতিকে মই আকৌ 2 চামুচ দি লৈছোঁ। এয়া 2 চামুচ দিয়া হৈ গ'ল। এতিয়া আকৌ গোটেই মিশ্ৰণটো ভালকৈ মিক্স কৰি ল'ব, ভালকৈ মাৰিব। পিজ্জা বনাবলৈ হ'লে আমি নিশ্চয় হাতখন একেবাৰে ভালকৈ লগাব লাগিব, মানে মানে আপোনালোকে ভাগৰটো লাগিবই, কিন্তু আপোনালোকে সঁচাকৈ কৈছোঁ ভালকৈ মঠিব লাগিব, তেতিয়াহে আপোনালোকৰ পাৰফেক্ট পিজ্জা হ'ব। চ' এয়া দেখিছে নহয় কেনেকৈ মই কৰি গৈ আছোঁ, এই আপোনালোকেও এনেকৈ কৰি গৈ থাকিব। আৰু ইয়াতে আপোনালোকে 1 চামুচ আপোনালোকে যিটো ৰিফাইন তেল লৈছিলে তাত ৰিফাইন তেল 1 চামুচ দি ল'ব। আপোনালোকে বেলেগ অইলো ব্যৱহাৰ কৰিব পাৰে, অলিভ অইল চলিভ অইল ব্যৱহাৰ কৰিব পাৰে। তাৰপিছত এইখিনি আকৌ ভালকৈ মিশ্ৰণখিনি মিহলাব লাগিব। এয়া দেখিছে নহয়, আপোনালোকৰ মাজে মাজে আপোনালোকৰ এনেকৈ ভিতৰত অলপ হেৰি দৈ দিয়াৰ কাৰণে এইটো সেমেকি থাকিব পাৰে। চ' মিশ্ৰণখিনিত এতিয়া আপোনালোকে 1 চামুচ বেকিং পাউডাৰ যিটো লৈ লৈছিলে সেইখিনি তাত দি ভালকৈ মাৰি দিব। আৰু বেকিং পাউডাৰটো দিয়াৰ পিছত অলপ আপোনালোকৰ যিখিনি মিশ্ৰণ আছিলে সেইটো অলপ ফুলি আহিব, দেখিবই আপোনালোকে। সেইখিনি অলপকৈ দেখিছে নহয় মই এৰুৱাই এৰুৱাই ভালকৈ মঠিছোঁ। আৰু এইখিনি এতিয়া 2-3 ঘণ্টাৰ কাৰণে আপোনালোকে ৰেষ্ট কৰিবলৈ দিয়ক, মানে থৈ দিয়ক ঢাকি কেনে কিবা এখনেৰে। তাৰপিছত আপোনালোকে আমাক যিহেতু পিজ্জা বনাবলৈ ভেজিটেবল লাগে, চ' মই ইয়াৰ কাৰণে পিঁয়াজ লৈছোঁ। চ' পিঁয়াজ মই 2টা লৈছোঁ, দেখিছে নহয় মই কেনেকৈ কাটিছোঁ, অলপ কিছুমান ডাঙৰ ৰাখিছোঁ আৰু কিছুমান সৰুকৈও ৰাখিব, আৰু সৰু সৰু কৰি ল'ব কিছুমান। চ' তেনেকৈ আপোনালোকে গোটেই পিঁয়াজবোৰ কাটি ল'ব। পিজ্জাৰ এনেও খাই পাইছেই চাগে বহুতে, চ' আপোনালোকে দেখিছে পিঁয়াজৰ চাইজবোৰ কেনেকুৱা থাকে। চ' এনেকৈ গোটেইখিনি কাটি ল'ব। আপোনালোকে যিকোনো ইয়াত ৰেচিপিৰ মানে যিকোনো পিঁয়াজ বা যিকোনো ইয়াত ভেজিটেবল আপোনালোকে ইউজ কৰিব পাৰে। চ' মই ইয়াত পিঁয়াজ আৰু কেপচিকাম এনেকৈ মই আৰু বন্ধাকবি লৈছোঁ। চ' এয়া দেখিছে নহয় মই এতিয়া ইয়াত কেপচিকামৰ 1/2 ফাল লৈছোঁ ইয়াতে, ত' এনেকৈ দীঘল দীঘলকৈ কাটি লৈছোঁ।
তার পিছত আপোনালোকে দিঘলকে কাটি একেবারে হৰু সাইজ নকৰিব অলপ দিঘলকে ৰাখিব এইটা দেখিছে নহয় মই কেনেকৈ কাটি গৈছো সো আপোনালোকেও তেনেকৈ কাটি লব ধুনিয়াকে আপ ক্যাপসিকাম নাই তেনে কি কৰিব হয় না নহয় সো আপোনালোকৰ মনত কোৱেশ্চন আহিব পাৰে সো আপোনালোকে তেনেকৈ এটা গুন্ধৰ কাৰণে যেটো ক্যাপসিকামৰ গুন্ধ তেনেকৈ আপোনালোকে কেঁচা জলকীয়া থাকে নহয় হেইটো আপোনালোকে জুইত যদি বা গেছত পুৰি তার গুটিখিনি উলিয়াই আপোনালোকে তেনেকৈ দিব পাৰে লগতে মই বন্ধাকবি দি দিছো যিখিনি মই ৰেষ্টৰ কাৰণে থৈ দিছিলো সেইখিনি আকৌ এবাৰ মই ভালকৈ মঠি লৈছো ইয়া দেখিছে নহয় তাৰ পিছত তাত মই যিখিনি বাকি ৰৈ গৈছিল মোৰ যিখিনি ৰিফাইন অইল তাত মই এক চামচ এড কৰিছিলো আগতে এতিয়া সেইখিনি আকৌ দি মই ভালকৈ মঠি লৈছো ইয়া দেখিছে নহয় মোৰ ডোটো কেনেকুৱা হৈছে দেখিছে নহয় সো আপোনালোকৰ ডোটো এনেকৈ কৰিব যাতে একদম সফট হয় লগতে তাত মই এক পিঞ্চ মানে এক চিকুট মই বেকিং সোডা দি ভালকৈ আকৌ মই মিক্স কৰি লৈছো আই মিন মঠি লৈছো দেখিছে নহয় সো আকৌ আপোনালোকে 20-30 মিনিটৰ কাৰণে এইটো আপোনালোকে ৰেষ্টত থৈ দিয়ক ঢাকি কেনে সো এনেকৈ কৰি যাওক আপোনালোকে এতিয়া এখন কেৰাহীত নিমখ অলপ দি সেইখিনি আপোনালোকে মিডিয়াম ফ্লেমত ৰাখি আপোনালোকে কেৰাহীখন গৰম কৰি লওক আৰু ৰেডি কৰি লোৱা ডোটো আকৌ এবাৰ অলপ ভালকৈ মঠি ল'ব এয়া দেখিছে নহয় মই কেনেকৈ কৰিছোঁ আপোনালোকেও এনেকৈ কৰি ল'ব তাৰপিছত দুভাগত মই ভগাই দিছোঁ ডোটো অলপ ডাঙৰকৈ ৰাখিব কাৰণ পিজ্জা বনাব যিহেতু সো আমাক ডোটো ডাঙৰ লাগিব কাৰণ আমি বেলিম যিহেতু ইমান পাতলকৈ নেবেলোঁ সেইকাৰণে আৰু এতিয়া এখন থালত আপোনালোকে 2-3 ড্ৰপমান ৰিফাইন অইল দি ভালকৈ সানি দিব আৰু যিটো ডোৰ লৈ লৈছিলে তাৰে এটা ইয়া মই দেখিছোঁ দেখিছে নহয় মই বেলি লৈছোঁ সো বেছি ক্ষীণকৈ বেলা নাই একেবাৰে পাতল কৰি পেলোৱা নাই দেখিছে নহয় মোৰ থিকনেছটো সো আপোনালোকেও তেনেকৈ ৰাখিব তাৰপিছত যিখন থালত আপোনালোকে ৰিফাইন লগাই লৈছিলে তাত আপোনালোকে সেইটো দি তাত কাটা চামুচ এখনেৰে গোটেই এনেকৈ আপোনালোকে কৰি দিব কাৰণ তেতিয়া সিজিব ওপৰ ফালেও তেতিয়া ভাল হয় আৰু যিখন কেৰাহী আপোনালোকে প্ৰিহিট কৰি লৈছিলে ইয়া মোৰ গৰম হৈ গ'ল তাত ষ্টেণ্ডডাল দি আপোনালোকে থালখন বহুৱাই প্ৰায় 5 মিনিটমান থ'লেই হ'ব সো আপোনালোকে 5 মিনিট এনেকৈ থৈ দেখিছে নহয় মই 5 মিনিটৰ পিছত উলিয়াই আনিছোঁ তাৰপিছত এয়া মই এতিয়া কি কৰিম যিটো পাৰ তলত আছিলে সেইটো মই ওপৰমুৱা কৰি দিম এয়া দেখিলে নহয় সো এনেকৈও আপোনালোকে কৰি ল'ব তাৰপিছত অলপ এনেকৈ আকৌ কটা চামুচ এখনেৰে খুচি ল'ব ইয়াত আপোনালোকে যিহেতু এইটো পিজ্জা চচ বুলি কয় বজাৰত কিনিবলৈ পায় আপোনালোকে এইটো ঘৰতো বনাব পাৰে ইয়াৰ যদি ৰেচিপি লাগে আপোনালোকে মোক ক'ব পাৰে মই নিশ্চয় দিম ঘৰত বনোৱাটো যদি কোনোবাই বিচাৰে সো এনেকৈ আপোনালোকে পিজ্জা চচত চচটো গোটেইটো সানি ল'ব ভালকৈ মই 1.5 চামুচ ইউজ কৰিছোঁ মই ইয়াত এতিয়া প্ৰচেছ চিজটো দিম যিটো বজাৰত কিনিবলৈ পাব এনেকৈ শ্লাইচ কৰি মই ৰুকনী এখনে ৰুকি আপোনালোকে এনেকৈ ধুনীয়াকৈ দি ল'ব পিজ্জা চচখিনিৰ ওপৰত তাৰপিছত আপোনালোকে ইয়াত যিটো কলা নিমখ লৈছিলে সেইটো অলপ দি আপোনালোকে ইয়াৰ ওপৰত যিখিনি ভেজিটেবল আইটেম লৈছিলে যি যি লয় আপোনালোকে সেইখিনি ইয়াত এড কৰি দিব মই পিঁয়াজ লৈছিলোঁ কেপচিকাম লৈছিলোঁ এণ্ড বন্ধাকবি লৈছিলোঁ আপোনালোকে যদি বেলেগ ইউজ কৰিব পাৰে বেলেগ দিব পাৰে গাজৰ কৰ্ণ ইউজ কৰিব পাৰে এনেকৈ আপোনালোকে যি টি ইউজ কৰিব পাৰে ইয়াত একো প্ৰব্লেম নাই আৰু আপোনালোকে লগতে পনীৰো ইউজ কৰিব পাৰে যদি ভেজ বনাইছে চ' এনেকৈ আপোনালোকে দি যাব গোটেইখিনি তাৰপিছত ইয়াৰ ওপৰত আপোনালোকে জালুকৰ গুড়ি অলপ ছটিয়াই দিব তাৰপিছত আপোনালোকে যিটো অৰিগেনো লৈছিলে এইটো বজাৰত পাই যাব ধুনীয়াকৈ এই অৰিগেনো মই ইয়াৰ ওপৰত ছটিয়াই দিছোঁ অলপমান এয়া দেখিছে নহয় মই কেনেকৈ ছটিয়াইছোঁ এনেকৈ চাৰিওফালে ছটিয়াই দিব তাৰপিছত তাত আপোনালোকে চিলি ফ্লেক্স যিটো কয় এইটো আপোনালোকে ঘৰতো বনাব পাৰে যদি পাৰিম বুলি ভাবে আৰু নহ'লে আপোনালোকে বজাৰত কিনিবলৈ পাব চ' এনেকৈ আপোনালোকে দি ল'ব এয়া দেখিছে নহয় মই ধুনীয়াকৈ দি দিছোঁ চাৰিওপিনে আৰু লগতে ইয়াত মই যিখিনি আকৌ চিজ আছিলে মোৰ চ' সেই চিজখিনি আকৌ মই ইয়াৰ ওপৰত দি চাৰিওফালে দি দিছোঁ দেখিছে নহয় তাৰপিছত এই থালখন এতিয়া যিটো মই কেৰাহী গৰম কৰি থৈছিলোঁ চ' তাত মই এইটো এতিয়া বহাই দিম থালখন আৰু 30-40 মিনিটৰ কাৰণে সেইটো মোৰ তাত লাগিব সময় সো এনেকৈ আপোনালোকে ইটো পিজ্জাও আপোনালোকে ৰেডি কৰি লওক চেম প্ৰচেছ সো মই ইয়া দেখিছে নহয় মই এইটো হেনেকৈ এখন থালত দি কেৰাহীত বহুৱাই ই একেবাৰে গেছৰ ফ্লেমটো কিন্তু একেবাৰে কমকৈ ৰাখিব দেই নহ'লে পিজ্জা জ্বলি যাব পাৰে তলটো সো এনেকৈ মোৰ আফটাৰ 30-40 মিনিটছৰ পাছত এইয়া
দেখিছে মোৰ পিজ্জা অলমোষ্ট ৰেডি আপোনালোকে অলপ চেপি চালে গম পাব আপোনালোকৰ অলপ ইমান কোমল নহয় আৰু একেবাৰে টান নকৰিব হা সো হেতু কথা লক্ষ্য কৰিব সো ইয়া পিজ্জা কাটাৰ নাই যেহেতু মোৰ সো মই এনেকে কটাৰি এখনৰে কাটিছো সো ইয়া দেখিছে নহয় মোৰ পিজ্জা ৰেডি কিছু টেস্টি হৈছে আৰু গৰমে গৰমে খাব কিন্তু পিজ্জা ঠাণ্ডা কৰি খালে একো লাভ নাই সো গৰমে গৰমে আমেজ লোক সো আপোনালোকে কেনে পালে জনাব So, thank you.